আমি একচুৱেলি আজি ৰাতিপুৱা 5টা বজাত আকবৰ আলী নামৰ এজন ব্যক্তিয়ে আহি আমাৰ থানাত এখন জাননী এষাৰত দিয়ে যে তেওঁ এটা গৰু চুৰ হৈছে বুলি। সেই মৰ্মে আমি চোৰাংচোৱা নিয়োগ কৰি গম পাওঁ যে ধূপগুৰি পথাৰৰ য'ত ঢিং থানা ঢিং আন্দাৰত আপোনাৰ আব্দুল মতিন আৰু বাবুলাল ইছলাম নামৰ দুজন ব্যক্তিয়ে গৰু কাটি থকাৰ আমি খবৰ পাই আমি চোৰাংচোৱা নিয়োগ কৰি সেই মৰ্মে গম পাওঁ যে যোন চুৰি হোৱা গৰুটো সেই মানুহকেইজনে চুৰ কৰি মেলি অলৰেডি কাটি বিক্ৰী কৰি দিছে। তো সেই সন্দৰ্ভত দুজন মানুহ আটক কৰা হয়, বাকী আৰু আমাৰ ইনভেষ্টিগেশ্যন চলি আছে।